নমস্কাৰ বন্ধুসকল, মই পৰশমণি বৰা, যোগ আৰু প্ৰাকৃতিক চিকিৎসক আৰু স্মৃতি শক্তিৰ প্ৰশিক্ষক। আজি মই ইয়াতে যিটো বিষয় আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ, বিষয়টো হ'ল যে আমাৰ মগজুৰ ক্ষমতা বিকশিত কৰিব পাৰিমনে। আৰু এই প্ৰশ্নটো লৈ বহুত গৱেষণা চলিছিল, চলি আছে আৰু চলি থাকিব। আৰু সকলো গৱেষণাই এটা কথা কিন্তু কৈছিল যে যেতিয়া আমি আনন্দিত অৱস্থাত থাকোঁ, আমাৰ মগজুৱে তাৰ সম্পূৰ্ণ সক্ষমতাৰে কাম কৰিবলৈ সক্ষম হয়। ধৰি লওক আমাৰ মগজুটো এটা কম্পিউটাৰ, ধৰি লওক নহয় হয়েই, আৰু এলা পেচা কম্পিউটাৰ নহয়, ই এটা পৃথিৱীৰ আটাইতকৈ শক্তিশালী ছুপাৰ কম্পিউটাৰ। আৰু এটা কম্পিউটাৰ চলিবলৈ তাত এটা বস্তু লাগে, সেইটো হ'ল অপাৰেটিং ছফ্টৱেৰ। আৰু আমাৰ মগজুটো যদি আমাৰ কম্পিউটাৰৰ হাৰ্ডৱেৰ হয়, তেনেহ'লে ইয়াৰ যিটো অপাৰেটিং ছফ্টৱেৰ সেইটো হ'ব আমাৰ মন। আমাৰ মনে মগজুটো পৰিচালিত কৰে আৰু মগজুৱেও মনক নিয়ন্ত্ৰণ কৰি থাকে। আৰু এই গৱেষণাবিলাকত এটা কথা ক'লে যে বিজ্ঞানৰ সহায়েৰেও আমি মগজুৰ ক্ষমতা বিকাশ কৰিব পাৰোঁ, কিন্তু তাৰ বাবে তিনিটা যিটো আধাৰ, সেই আধাৰ স্তম্ভ তিনিটাৰ বিষয়ে আমি কিছু কথা বুজিব লাগিব। সেই তিনিটা আধাৰ স্তম্ভ হ'ল যে নিউৰলজি, চাইক'লজি আৰু কণ্টেম্পৰেটিভ প্ৰেক্টিচ। প্ৰথমে আহিলে নিউৰলজি, আমাৰ মানে আমাৰ মগজুৰ গঠন। এতিয়া আমাৰ মগজুটো কেনেকৈ গঠিত হৈছে, কিছুমান কোষৰ সমষ্টি। আৰু কিমান কোষ আছে, মোৰ দেন 1.1 ট্ৰিলিয়ন কোষ। এই স্নায়ু কোষবিলাককেই কোৱা হয় নিউৰন। আৰু প্ৰতিটো নিউৰনে পুনৰ 10,000ৰ পৰা 1,00,000 অন্য নিউৰনৰ লগত বান্ধনি তৈয়াৰ কৰে, কানেক্ট কৰে, আৰু এইটোকে কোৱা হয় নিউৰন চিনাপ্টিক কানেকশ্যন। যিমান বেছি বান্ধনি হ'ব সিমানে আমাৰ মগজুৰ ক্ষমতা বাঢ়িব। আৰু প্ৰতিটো এই নিউৰনবিলাকে কি হয়, অহৰহ ফায়াৰ হৈ আছে, ষ্টিমুলেট হৈ আছে। আপুনি কিবা এটা দেখিলে নিউৰন ফায়াৰ হ'ল, কিবা এটা শুনিলে নিউৰন ফায়াৰ হ'ল, কিবা এটা আপুনি মনলৈ ভাবিলে নিউৰন ফায়াৰ হ'ল। আৰু একেলগে একে সময়তে যিবিলাক নিউৰন ফায়াৰ হৈ থাকিব সেই নিউৰনবিলাক কি হয়, ৱায়াৰ্ড হয়, বান্ধনি। নিউৰন ফায়াৰ্ড মোৰ, নিউৰন ৱায়াৰ্ড মোৰ। যিমান বেছি নিউৰন ফায়াৰ হৈ আছে, একেলগে যিবিলাক নিউৰন ফায়াৰ হৈছে সেই নিউৰনবিলাকে আহি বান্ধনি বনায়। আৰু যিমানে বেছি বান্ধনি হ'ব, মোৰ কানেকশ্যন, মোৰ ব্ৰেইন কেপাচিটি, বেটাৰ কানেকশ্যন। আৰু বেটাৰ কানেকশ্যনটো হ'ল যে এই বান্ধনিবিলাকৰ ওপৰত আকৌ এটা লেয়াৰ পৰে, এটা ফেটি ছাবষ্টেন্স, তাক কোৱা হৈছে মাইলিন, এইটো কোৱা হৈছে মাইলিন ইফেক্ট। যিমানে বেছি তাৰ সেই লেয়াৰটো পৰি যাব, মাইলিনৰ লেয়াৰটো পৰিব, সিমানে সেই বান্ধনিবিলাক আৰু মজবুত হ'ব। বা এই ঘটনাটো বুজিবলৈ আপুনি এনেকৈ বুজি লওক, ধৰি লওক এখন স্কুল আছিলে পথাৰৰ মাজত, তাৰ চাৰিওপিনে ঘাঁহনি, বহুত দিন স্কুল বন্ধ আছিলে। এতিয়া স্কুল খুলিছে, ল'ৰা ছোৱালীবিলাক আহিছে, ল'ৰা ছোৱালীবিলাকে চবে যেনি তেনি ঘাঁহ ফালি স্কুললৈ গৈছে। তাৰ মাজতে কিছুমান কি হ'ব যে যিবিলাক ৰাস্তাইদি বেছিকৈ ল'ৰা ছোৱালীবিলাক যাবলৈ আৰম্ভ কৰিব, তাত এটা কমনৰ ৰাস্তাটো বাটটো ওলাই পৰিব, লিডটো। ঠিক তেনেদৰে আমাৰ মগজুত যিবিলাক নিউৰলজিকেল পাথৱে বুলি কয়, তাত যেনেকুৱা বিচাৰবিলাক বেছিকৈ সঘনাই যাবলৈ আৰম্ভ কৰিব, সেই ৰাস্তাটো সি কৰিব, তাত আৰু বেছিকৈ সি বনিব। ইয়াতে লণ্ডনৰ যিবিলাক টেক্সি ড্ৰাইভাৰবিলাকৰ এটা পৰীক্ষা দিব লাগে, সেইটোক লণ্ডন কেবি চিণ্ড্ৰম বুলি কয়। তেওঁলোকে সেই পৰীক্ষাটো পাছ কৰিবৰ কাৰণে তেওঁলোকে 4 বছৰ অভ্যাস কৰিব লাগে, যে তেওঁলোকে সেই পৰীক্ষাটোত তেওঁলোকৰ লণ্ডনৰ 25,000 ৰাস্তাৰ নাম মনত ৰাখিব লাগিছিল। আৰু তাক তেওঁলোকে কেনেকৈ সক্ষম কৰে, যিটো সেইটোৱে নিউৰলজিকেল পাথৱে, বাৰে বাৰে বস্তুবিলাক মনলৈ আমি আনি থাকিব লাগিব, তেতিয়াহে সি তাতে গৈ লেয়াৰটো পেলাব। আৰু এই কোষবিলাকক, যিটো আমাৰ মগজুৰ কোষবিলাকৰ, প্ৰথমেতো আমি বুজিলোঁ যে যিটো বান্ধনি নিউৰন চিনাপ্টিক কানেকশ্যন, যিমান বেছি বান্ধনি, দ্বিতীয় হৈছে যে বেটাৰ বান্ধনি, যিমান বেছি তাতে মাইলিনৰ লেয়াৰ পৰিব। এই বস্তুটোকে কোৱা হৈছে নিউৰোপ্লাষ্টিচিটি, যিমানে বেছি আমি নিউৰোপ্লাষ্টিচিটি ইজ দ্য চিক্ৰেট ৱেপনছ অফ আৱাৰ ব্ৰেইন হেল্থ। এতিয়া আকৌ আমাৰ ইয়াত মগজুৰ দুটা ছাইড আছে, লেফ্ট আৰু ৰাইট। আমাৰ যিটো লেফ্ট ব্ৰেইন, তাক কোৱা হয় লজিকেল ব্ৰেইন, এই যিবিলাক তৰ্ক যুক্তি কামবিলাক আমাৰ লেফ্ট ব্ৰেইনে কৰিব। আৰু ৰাইট ব্ৰেইন ক্ৰিয়েটিভ ব্ৰেইন, আপোনাৰ আমাৰ স্মৃতি শক্তি,
আমাৰ ক্ৰিয়েটিভিটি, আমাৰ সাহিত্য, আমাৰ নতুন ভাষা শিকা, এই সকলোবিলাক কাম সম্পাদনা কৰে আমাৰ ৰাইট ব্ৰেইনে। এই দুইটা ব্ৰেইনৰ মাজত আমাৰ কি হ'ব লাগিব, সঠিকভাৱে এলাইনমেণ্ট হ'ব লাগিব। যেতিয়া এটা ল'ৰা এটা জন্ম, কেঁচুৱা এটা জন্ম হয়, তাৰ 7 বছৰমান বয়সলৈকে তাৰ যিটো ৰাইট ব্ৰেইনৰ ক্ষমতা বেছিকৈ, ৰাইট ব্ৰেইনটো বেছিকৈ এক্টিভ থাকে। কিন্তু লাহে লাহে যেতিয়া সি ডাঙৰ হৈছে, ডাঙৰ হোৱাৰ লগে লগে তাৰ সন্মুখত লজিকবিলাক আহি পৰে, তাৰ ফলত তাৰ লেফ্ট ব্ৰেইনটো তাৰ বেছিকৈ জাগৃত হ'বলৈ আৰম্ভ কৰে। সেইটো এই কাৰণটোতে আপুনি দেখিব যে কোনো এটা সৰু ল'ৰাক, 2 বছৰীয়া ল'ৰাক ধৰি লওক বেলেগ এখন দেশলৈ লৈ গ'ল, সি তাৰ ভাষাটো সোনকালে শিকি পেলায়, কিন্তু তাৰ পেৰেণ্টছে নোৱাৰে। কেলৈ শিকি পেলায়? তাৰ কাৰণ তাৰ ৰাইট ব্ৰেইনটো এক্টিভেট হৈ আছিল। কিন্তু ডাঙৰ হৈ অহাৰ লগে লগে কি হয়, আমাৰ ৰাইট ব্ৰেইনটো ডিএক্টিভেট হয়, আমাৰ লেফ্ট ব্ৰেইন এক্টিভেট হ'বলৈ আৰম্ভ কৰে। গতিকে আমি ৰাইট ব্ৰেইনক আমি এক্টিভেট কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, আমি বাওঁহাতখন ইউজ কৰোঁ। দুটা ধৰণৰ কানেকশ্যন হৈ আছে, যিহেতু এটা হ'ল আপোনাৰ ব্ৰেইন বডি কানেকশ্যন, ব্ৰেইনে আপোনাৰ বডিটো নিয়ন্ত্ৰণ কৰি আছে। দ্বিতীয়তে বডি ব্ৰেইন কানেকশ্যন, আপোনাৰ বডিয়ে আপোনাৰ ব্ৰেইনটোক নিয়ন্ত্ৰণ কৰি আছে। আৰু আমাৰ মগজুৰ সোঁ চাইডে আমাৰ বাওঁ চাইডটোক কণ্ট্ৰল কৰে, বাওঁ চাইডে সোঁ চাইডটোক কণ্ট্ৰল কৰে। আপুনি যেতিয়া আপোনাৰ বাওঁ হাত ইউজ কৰিবলৈ আৰম্ভ কৰিব, ইউজ কৰিবলৈ আৰম্ভ কৰাৰ লগে লগে কি হ'ব, আপুনি মগজুৰ সোঁ অংশটোক এক্টিভেট কৰিবলৈ আৰম্ভ কৰিছে। সেইকাৰণে প্ৰথমে কি কৰক, আপুনি ৰাতিপুৱাই এটা নিয়ম পালন কৰক যে ব্ৰাছ ইয়'ৰ টিথ উইথ ইয়'ৰ অপজিট হেণ্ড, বাওঁহাতে ব্ৰাছ কৰিবলৈ আৰম্ভ কৰক। প্ৰথমে আৰম্ভণিতে কি হ'ব, আপোনাৰ ব্ৰাছডাল এনেকৈ থাকিব, মুখখন হিলি থাকিব, লাহে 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 আপোনাৰ ইয়াতে অভ্যাস আহিব। যিমানে এই বাওঁহাতখন ইউজ কৰিছে, তাৰপিছত লাহে লাহে আপুনি বাওঁহাতে এটা দুটা কিবা আখৰ লিখিবলৈ আৰম্ভ কৰক। এই কামটো কৰি থাকোঁতে আপোনাৰ মগজুৰ এই পাৰ্টটোক আপুনি এক্টিভেট কৰি গৈ আছে। আৰু যিমানে ৰাইট ব্ৰেইন আপোনাৰ এক্টিভেট হ'ব, সিমানে আমাৰ যিটো ক্ৰিয়েটিভিটি, যিটো আমাৰ মেমৰি, এই বস্তুবিলাক আমাৰ বাঢ়িবলৈ আৰম্ভ কৰে। গতিকে এইটো হ'ল আমাৰ লেফ্ট আৰু ৰাইট কম্বিনেশ্যন। আকৌ এটা বস্তু যে আমাৰ এইটো এটা মগজু নহয়, কিন্তু ইয়াত 3টা মগজু, নট 3 ব্ৰেইন ইন ফিজিকেল চেন্স, ফিজিকেল চেন্সত 3টা নহয়, কিন্তু ইয়াতে কি হয়, 3টা পাৰ্ট। প্ৰথমটো হৈছে আমাৰ ৰেপটিলিয়ান ব্ৰেইন, এইটো আটাইতকৈ আদিম ব্ৰেইন। আৰু আমাৰ সকলোবিলাক যিবিলাক আমাৰ উশাহৰ গতি, আমাৰ পাচন প্ৰক্ৰিয়া, সকলোবিলাক কাম আমাৰ ৰেপটিলিয়ান ব্ৰেইনটোৱে কৰি থাকে। তাৰপিছতে আমাৰ আহে লিম্বিক ব্ৰেইন। লিম্বিক ব্ৰেইনত কিছুমান অংগ আছে, এমেগডালা, হাইপ'থেলামাস, হিপ'কেম্পাস, থেলামাস, ACC, এণ্টেৰিয়ৰ চিংগুলাৰ কৰ্টেক্স, এনেকুৱা কৰি কিছুমান অংগ আছে। এতিয়া মূল কথাটো হ'ল যে এই লিম্বিক ব্ৰেইনে আমাৰ, ইয়াক মেমেলিয়ান ব্ৰেইন বুলিও কোৱা হয়, যিবিলাক স্তনপায়ীবিলাকৰ যিটো ব্ৰেইন আৰু আমাৰ লিম্বিক ব্ৰেইন এইটো লেভেলত আমি একেই। যিবিলাক জন্তুৱে কৰে আহাৰ, নিদ্ৰা, মৈথুন, আমাৰ লিম্বিক ব্ৰেইনেও সেই এনিমেল এক্টিভিটিবিলাকৰ কাৰণে জগৰীয়া। আৰু 3 নম্বৰটো যে হ'ল আমাৰ প্ৰি ফ্ৰণ্টেল কৰ্টেক্স, আচলি ব্ৰেইন। ক্ৰম বিকাশৰ লগে লগে আমাৰ এই মগজুটো বিকশিত হৈ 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 এই অৱস্থাটো পাইছে। আৰু মগজুটো যে আমাৰ সেই আদিম অৱস্থাৰ পৰা আজিলৈকে যিটো বিকশিত হৈ আহিছে, ই দুটা মূল প্ৰিন্সিপুলৰ মাজেৰে এই তাৰ ৰিভলিউচন হৈছে। এই দুটা হৈছে ছেফটি আৰু এফিচিয়েঞ্চি। প্ৰথমটো ছেফটি, মগজুটোৱে ইয়াক আমাক ছেফটিৰ বিষয়ত সুৰক্ষিত ৰাখিবলৈ সি সকলো প্ৰকাৰৰ কাম কৰিব পাৰে। আৰু সেইকাৰণে আপুনি কোনো এটা নতুন হেবিট আপুনি যেতিয়া এডপ্ট কৰিবলৈ যায়, আপুনি কি কৰিব লাগিব, আপোনাৰ কমফৰ্ট জ'নটো ব্ৰেক কৰিব লাগিব। ধৰি লওক আপুনি মনতে ভাবিলে কাইলৈ ৰাতিপুৱা শুই দিম, 1 ঘণ্টা মই ব্যায়াম কৰিম, এতিয়া কি হ'ব, তাৰ কাৰণে আপোনাৰ কমফৰ্ট জ'ন ব্ৰেক কৰিব লাগিব। আৰু এই কথাটোকে আপোনাৰ মগজুৱে ভাবি লয়, এটা থ্ৰেটনিং। সেইকাৰণে এই ৰাতিপুৱা আপোনাক কি কৰিব, হ'ব আৰু আজি নালাগে, এনেকৈ বাহানা বনাই দিব। কিন্তু তাৰ পৰিৱৰ্তে যে আপুনি যদি মনতে ভাবে মই কাইলৈ উঠি ৰাতিপুৱা 2 মিনিট ব্যায়াম কৰিম, 2 মিনিট মগজুৰ কাৰণে সেইটো কোনো ফেক্টৰ নহয়। গতিকে আপুনি ৰাতিপুৱা উঠিলে আপোনাৰ 2 মিনিট ষ্টাৰ্ট কৰিলে, 2 মিনিটটো কেতিয়া আপোনাৰ 20 মিনিট হৈ যাব আপুনি গম নাপাব, মানে আপুনি ৰেষ্ট মুডৰ পৰা মোচন মুডলৈ গুচি গ'ল। আমাৰ দুটা অৱস্থা থাকে, এটা ৰেষ্ট মুড আৰু দ্বিতীয়টো মোচন মুড। আটাইতকৈ বেছি শক্তি খৰচ হ'ব আপোনাৰ ৰেষ্ট মুডৰ পৰা মোচন মুডলৈ যাবলৈ। এখন ৰকেট যেনেকৈ আটাইতকৈ তাৰ বেছি ইন্ধনটো খৰচ হয় যিটো ৰেষ্ট ৰখাই থোৱা অৱস্থাৰ পৰা সি উঠি মহাকাশৰ ওপৰলৈ গুচি যাবলৈ, তাৰপিছতে ইন্ধন খৰচ কম হয়, নহয় একেবাৰে মিনিমাম কম ইন্ধনত গৈ থাকে। ঠিক তেনেকৈ আটাইতকৈ আপোনাৰ শক্তি খৰচ হ'ব আপুনি ৰাতিপুৱা বিছনাখনৰ পৰা গৈ ব্যায়াম কৰা পৰ্যায়টোলৈ যোৱালৈকে।
পিছৰখিনি আপোনাৰ মোশ্যন মোডত আহি গ'ল, অট'মেটিক গুচি যাব। গতিকে এইটো হ'ল আমাৰ ৰেষ্ট মোডৰ পৰা মোশ্যন মোড। আৰু এই বস্তুটোকে সেইকাৰণে আমাৰ মগজুৱে কি কৰে যে তাক যিটো ছেফটিত ৰাখিবলৈ সি সকলো ক্ষমতা লগাই দিয়ে। গতিকে আমি প্ৰথমে মগজুটোক হেক কৰিব লাগিব যে কাইলৈ আমি 2 মিনিট ব্যায়াম কৰিম, 2 মিনিট পঢ়িম, 2 মিনিট ধ্যান কৰিম, চব সৰু সৰুকৈ ৰাখক, সি তেতিয়া আপোনাক যিটো বাধা নিদিয়ে। আৰু দ্বিতীয়টো যিটো এফিচিয়েঞ্চি, সি কম সময়তে বেছি কাম কৰিব বিচাৰে, সি বহুত কাম কৰিব লাগে মগজুটোৱে। আপুনি আমাৰ চকু টিপটিপিয়াই থকাৰ পৰা আমাৰ গোটেই ভিতৰৰ পাচন ক্ৰিয়া প্ৰণালী নিয়ন্ত্ৰণলৈকে মগজুৱে সকলোবিলাক কাম কৰিব লাগে, আৰু ইমানেই জটিলতাৰে কামবিলাক সম্পাদন কৰে। এইটো এতিয়াও বৰ ৰহস্য হৈ আছে যে মগজুৰ কামবিলাক। আৰু এই দুটা সেইকাৰণে প্ৰিন্সিপলৰ সি নিয়মক বৰ প্ৰাধান্য দিয়ে যে এটা হ'ল ছেফটি আৰু দ্বিতীয়টো হৈছে এফিচিয়েঞ্চি। আৰু এই বিচাৰবিলাক যিটো আমাৰ প্ৰিফ্ৰণ্টেল কৰ্টেক্স আৰু কৰ্টেক্স, যিটো ইয়াক আমাৰ বিচাৰবিলাকে প্ৰভাৱিত কৰে। যেনেকুৱা ধৰণৰ আপোনাৰ বিচাৰবিলাক আহি থাকিব, তেনেকুৱা ধৰণৰ কি হ'ব ইয়াৰ প্ৰণালীবিলাক, সেই নিউৰলজিত সি প্ৰভাৱ পেলাব। গতিকে এইটো আমাৰ নিউৰলজিৰ আৰু বহুতবিলাক কথা আছে। আমি এতিয়া যিটো মূল কথাটো আমি ইয়াতে এইটোৱে জানিলোঁ যে আমাৰ 3টা ব্ৰেইন, ৰেপটিলিয়ান ব্ৰেইন, মেমেলিয়ান ব্ৰেইন আৰু আমাৰ প্ৰিফ্ৰণ্টেল কৰ্টেক্স। প্ৰিফ্ৰণ্টেল কৰ্টেক্সেই হৈছে আমাৰ আচলি ব্ৰেইন। তাৰপিছতে আমি আহোঁ দ্বিতীয়টো পইণ্ট, চাইক'লজি, আমাৰ বিচাৰবিলাক। আৰু আমাৰ চাইক'লজিয়ে আমাৰ নিউৰলজিক কণ্ট্ৰল কৰে, আকৌ চাইক'লজিক কণ্ট্ৰল কৰি আছে আপোনাৰ ফিজিঅ'লজি, আপোনাৰ শাৰীৰিক ভংগীমা। মানে আপুনি ধৰি লওক, আপুনি এতিয়া ক'ব বিচাৰিছে যে আই এম ভেৰি হেপ্পী, আপুনি কেনেকৈ ক'ব? আপুনিতো এনেকৈ নকয় আই এম ভেৰি হেপ্পী, আপুনি কেনেকৈ ক'ব আই এম ভেৰি হেপ্পী? আপুনি হাত মেলি দিলে। আচ্ছা, যি মুহূৰ্ততে আপুনি হাত মেলি দিলে আপোনাৰ মগজুত এটা ছিগনেল গুচি গ'ল যে আই এম ভেৰি হেপ্পী, আপুনি ক'ব দৰকাৰ নাই, অট'মেটিক। যি মুহূৰ্ততে আপুনি শৰীৰটো কোচাই দিলে আপোনাৰ ইয়াত ছিগনেল গ'ল আই এম কনফিউজ, আই এম ডিপ্ৰেছ। গতিকে ফিজিঅ'লজিটোৰ ওপৰত আমি খুব ধ্যান দিব লাগে। যিটো 12 Rules for Life নামৰ কিতাপখনৰ লিখকে কৈছে যে ফাৰ্ষ্ট ৰুল জীৱনটোক আমি সঠিকভাৱে চলাই থাকিবলৈ হ'লে ষ্টেণ্ড ষ্ট্ৰেট উইথ শ্বল্ডাৰ্ছ বেক, পোনকৈ থিয় হওক, শ্বল্ডাৰ্ছ বেক কৰি ৰাখক, এইটো আমাৰ প্ৰথম ৰুল। আৰু যি মুহূৰ্ততে আমি এটা পাৱাৰফুল ফিজিঅ'লজি এডপ্ট কৰিছোঁ, উই আৰ অট'মেটিকেলি ইন দ্য ছেম ষ্টেট অফ মাইণ্ড, আমি সেই ষ্টেট অফ মাইণ্ডত আমি সোমাই গৈছোঁ। আমাৰ দুই ধৰণৰ ষ্টেট অফ মাইণ্ড থাকে, ৰিচাৰ্চফুল ষ্টেট অফ মাইণ্ড আৰু আনৰিচাৰ্চফুল। আমি যেতিয়া ৰিচাৰ্চফুল ষ্টেট অফ মাইণ্ডত থাকোঁ, আমাৰ গোটেই মগজুৱে হওক, শৰীৰ হওক, সকলো এটা কি হয়, অৰ্কেষ্ট্ৰাৰ দৰে কাম কৰে, সকলো এটা তালমিলত কাম কৰে। আৰু যিমানে এই তালমিলটো ভালে থাকিব, তাৰ কামবিলাক বেছি ভালকৈ হ'বলৈ আৰম্ভ কৰে। গতিকে আমি ইয়াৰ ফিজিঅ'লজি কণ্ট্ৰলছ ইয়ৰ চাইক'লজি এণ্ড ইয়াৰ চাইক'লজি কণ্ট্ৰলছ ইয়ৰ নিউৰলজি, এই 3টা বস্তু চাইক'লজি চলি থাকিব। গতিকে ফিজিঅ'লজিৰ ওপৰত আপুনি ধ্যান দিয়ক। আৰু 3 নম্বৰ বস্তুটো হৈছে কণ্টেম্পৰেটিভ প্ৰেক্টিচ, চিন্তন মনন ধ্যান ধাৰণা। বুদ্ধদেৱে 3টা বস্তু তেওঁৰ শিষ্যবিলাকক শিকাইছিল, নৈতিকতাৰ জ্ঞান, সচেতনতা আৰু বুদ্ধিমত্তা। যে নৈতিকতাটো আমি সকলোৱে জানিছোঁ, সচেতনতা মানে এৱাৰনেছ, মাইণ্ডফুলনেছ, প্ৰতিটো বস্তুক আমি খুব সূক্ষ্মতাৰে আমি অবজাৰ্ভ কৰা, লক্ষ্য কৰা, যিমানে আমি মাইণ্ডফুলনেছৰ ক্ষমতাটো বঢ়াই নিওঁ। স্বামী বিবেকানন্দই কৈছিলে যে আমি মগজুটোক আমি প্ৰশিক্ষিত কৰিব লাগিব। আৰু কেনেকৈ প্ৰশিক্ষিত কৰিম? সৰু সৰু কামবিলাকক আমি একাগ্ৰতাৰে কৰি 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 আমি ডাঙৰ কাম কৰিব পৰাৰ একাগ্ৰতা বৃদ্ধি কৰিব পাৰিম। গতিকে আমি মাইণ্ডফুলনেছ, কিবা এটা বস্তু আমি লক্ষ্য কৰিছোঁ, একাগ্ৰতাৰে লক্ষ্য কৰক। গান এটা শুনিছে, আপুনি ফুল মাইণ্ডফুলনেছ, তাৰ বেকগ্ৰাউণ্ড মিউজিক কি কি আহিছে চব আপুনি মন দিয়ক। কিবা এটা খাইছে, তাৰ টেষ্টটো আপুনি অবজাৰ্ভ কৰক, ভাত খাইছে, আহাৰ খাইছে, মাইণ্ডফুলনেছ। প্ৰতিটো বস্তুতে আমি যেতিয়া মাইণ্ডফুলনেছটো আমি এপ্লাই কৰিম, আপুনি খোজকাঢ়িছে, মাইণ্ডফুলনেছ, উশাহ লৈছে, মাইণ্ডফুলনেছ, লাহে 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 আমাৰ মগজুটো প্ৰশিক্ষিত হৈ গৈ থাকিব। আৰু বুদ্ধিমত্তা, বুদ্ধিমত্তা মানে আমাৰ দৈনন্দিন জীৱনত আমাৰ যিবিলাক সমস্যাবিলাক আহিছে তাৰ মাজত আমি কেনেকৈ আগবাঢ়িম। সমস্যাটো থাকিবই, সেইবিলাক হ'ল পাৰ্ট অফ লাইফ, কিন্তু তাৰ লগত আমি কেনেকৈ মোকাবিলা কৰি আগবাঢ়িব পাৰিম, ডেট ইজ দ্য আৰ্ট অফ লাইফ। গতিকে এই বস্তুবিলাক আমি যিমানে অভ্যাস কৰিম, অভ্যাসৰ লগে লগে আমাৰ তাতে ক্ষমতা বিকশিত হ'ব, দখল আহিব। আৰু তাৰ মূল কথাটোৱে হৈছে যে আমি প্ৰথমে আমাৰ দৃষ্টিভংগীক সলনি কৰিব লাগিব। সেয়েহে কোৱা হৈছে যে সোচ কো বদলো সিতাৰে বদল যায়গে, নজৰ কো বদলো নজাৰে বদল যায়গে, কষ্টিয়ো কি বদলনে কি জৰুৰত নাহি, চিৰ্ফ দিশাই বদলো মঞ্জিল আপনে আপ মিল যায়গে। আমি দৃষ্টিভংগীক আমি
সলনি কৰিব লাগিব আৰু আমি নিজৰ ৰাস্তা নিজেই বনাই যাব লাগিব তুমি আপোনাৰ জমি আপোনাৰ আকাশ পেৰা কৰো আপনা লিয়ে নাই ইতিহাস পেৰা কৰো মাংনে চে খুচি কম মিলতি তুমি আপনি হাৰ কাম বিশ্বাস পেৰা কৰো সতীৰ কামত আমি বিশ্বাস আমি জগাই তুলিব লাগিব আৰু যেনেকুৱা বিশ্বাস হ'ম যেনেকুৱা বিশ্বাস কৰিম তেনেকুৱাই আমি হৈ যাম হোৱাট ইউ থিংক হোৱাট ইউ বিলিভ ইউ বিকাম আৰু এইটোৱে হৈছে পৃথিৱীৰ আটাইতকৈ আচৰিত ৰহস্যজনক বস্তুটো যে আমি যিটো বিশ্বাস কৰোঁ যিটো ভাবি থাকোঁ সেইটোৱে আমি হৈ গৈ থাকোঁ গতিকে ধন্যবাদ বন্ধুসকল মই পৰশমণি বৰা যোগ আৰু প্ৰাকৃতিক চিকিৎসক আৰু স্মৃতি শক্তিৰ প্ৰশিক্ষক আশা কৰোঁ আপোনালোকে কথাখিনি ভাল পাইছে যদি ভাল পাইছে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু যিসকল আমাৰ চেনেলত নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু যদি ভাবিছে যে এইবিলাক কথা আনকো সহায় কৰিব তেনেহ'লে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ।